হেল্ল' গাইছ এইমছ গুৱাহাটীত আপোনালোকৰ ৰিক্ৰুটমেণ্ট ওলাইছে আৰু এই ৰিক্ৰুইটমেণ্টটো আপোনালোকৰ লৈছে ব্ৰডকাষ্ট ইঞ্জিনিয়াৰিং কনচালটেণ্ট ইণ্ডিয়া লিমিটেড বুলি কয় সিহঁতিয়ে একজাম ছেকজাম গোটেইখিনি ল'ব মানে আউটছৰ্ছ কৰি দিছে এইমছে যে ইহঁতক আপোনালোকে ৰিক্ৰুটমেণ্টখিনি লৈ দিয়ক বুলি গতিকে ডিউটি হ'ব আপোনালোকৰ এইমছ গুৱাহাটীত আৰু কি কি প'ষ্ট ওলাইছে এল ডি চি ওলাইছে লেব এটেণ্ডেণ্ট ওলাইছে লেব টেকনিছিয়ান ওলাইছে এল ডি চিৰ কাৰণে গ্ৰেজুৱেশ্যন লাগিব দহটা প'ষ্ট ওলাইছে য'ত স্কিল টেষ্টটো দিব লাগিব আপোনালোকে থাৰ্টি ফাইভ ৱৰ্ড পাৰ মিনিট ইংলিছত তাৰপিছত লেব এনে ওলাইছে টেন প্লাছ টু চাইন্নত থাকিব লাগিব আৰু লেব টেকনিচিয়ানৰ কাৰণেও টেন প্লাছ টু চাইন্সত থাকিব লাগিব লগতে ডিপ্ল'মা ইন মেডিকেল লেব টেকন'লজিৰ আপোনালোকে চাৰ্টিফিকেট থাকিব লাগিব তেতিয়াহে চৌবিছ হাজাৰ টকাৰ দৰমহা পাব আৰু ইয়াত দুবছৰীয়া আপোনালোকৰ লেব টেকনিছিয়ান চাৰ্টিফিকেট থাকিব লাগিব পথ'লজি মাইক্ৰবায়লজি বায়' কেমেষ্ট্ৰী ব্লাড বেংক এনেকৈ ইয়াত সাতাইছ হাজাৰ টকা প্ৰতিমাহে দিয়া হ'ব ঠিক আছে ইয়াত আপোনালোকৰ চক এক্সপিৰিয়েঞ্চ যদি আছে তেতিয়াহ'লে খুব ভাল কথা আপোনালোকে তেতিয়া প্ৰিফাৰেঞ্চ পাব যদি এক্সপিৰিয়েঞ্চ নাই তেও এপ্লাই কৰিব পাৰে ঠিক আছে মেডিকেল ছ'চিয়েল ৱৰ্কাৰ কাৰণে এম এছ ডাব্লিউ বা এম এ থাকিব লাগিব মেডিকেল ৰেকৰ্ড টেকনিচিয়নৰ কাৰণে বি এছ চি থাকিব লাগিব ক্লিনিকেল চাইক'লজিছৰ কাৰণে এম এ এ এম এছ ইন চাইকলজিজি ফিজিঅ'থেৰাপীৰ কাৰণে টেন প্লাছ টু চাইন্সৰ থাকিব লাগিব এইখিনি চব এনেকৈ বহুতখিনি প'ষ্ট ওলাইছে আৰু মেট্ৰিক পাছৰো প'ষ্ট আছে যেনেকৈ আপোনালোকৰ এইটো অ' পি টি অ' পি ডি এণ্ড এটেণ্ডেণ্ট বুলি কয় ঠিক আছে আউট পেচেণ্ট ডিপাৰ্টমেণ্টৰ মেট্ৰিকুলেশ্যনৰ লগত আপোনালোকে হস্পিটেল চাৰ্ভিছৰ চাৰ্টিফিকেট থাকিব লাগিব টেকনিকেল অফিচৰ কাৰণে ওলাইছে বি এছ চি এন এছ টেচিয়া টেকনিছিয়ান এইটো এন এ টেচিয়'লজি আপোনালোকৰ ডিপ্ল'মা লাগিব টেকনিকেল এচিষ্টেণ্ট ডেণ্টেলৰ কাৰণে ওলাইছে দুবছৰ চাৰ্টিফিকেট লাগিব টেন প্লাছ টুৰ লগতে ই চি জিৰ কাৰণে ওলাইছে যিসকলে ই চি জি পঢ়ি ৰাখিছে ঠিক আছে ই চি চি টেকনিচিয়ান অৰ্থবেডিক টেকনিছিয়ান ওলাইছে জুনিয়ৰ ইঞ্জিনিয়াৰ ওলাইছে এবাৰ যিখিনি জে ই আছে সিহঁত ইয়াত এপ্লাই কৰিব পাৰিব গ্ৰেজুৱেট যদি আছে কোনোবা চিভিল ইঞ্জিনিয়াৰিঙিঙত তো সিহঁতসকলে এপ্লাই কৰিব পাৰিব ঠিক আছে নহ'লে চিভিল ইঞ্জিনিয়াৰিঙত ডিপ্ল'মা থাকিলেও এপ্লাই কৰিব পাৰিব কিন্তু পাঁচ বছৰ এক্সপেৰিয়েঞ্চ লাগিব ঠিক আছে তো এনেকৈ গোটেইখিনি পোষ্ট ওলাইছে গেছ টি টাৰ্ড ঠিক আছে ইয়াতে আপোনালোকৰ আই টি আই যদি আছে আপোনালোকে আই টি আই চাৰ্টিফিকেট ইয়াত ডে ডি কেনে এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াত ট্ৰেড চাৰ্টিফিকেট আৰু আই টি আই ডিপ্লমা ইন মেকানিকেল ইঞ্জিনিয়াৰিং এই যিকোনো কোনোবা এটা থাকিলেই হ'ল আপোনালোকৰ ঠিক আছে এনেকৈ কৰি লাইব্ৰেৰী ক্লাৰ্ক ওলাইছে ইয়াতো আপোনালোকে গ্ৰেজুৱেটসকলে এপ্লাই কৰিব পাৰে এটাই প'ষ্ট ওলাইছে গতিকে খুব ধুনীয়া ধুনীয়া প'ষ্ট ওলাইছে এইমছৰ প্ৰগ্ৰামাৰ ওলাইছে ঠিক আছে তাৰপিছত ষ্ট'ৰ কীপাৰ ওলাইছে ষ্ট'ৰ কীপাৰ গ্ৰেজুৱেট হয় জুনিয়ৰ এডমিট অফিচাৰ বেচেলৰ ডিগ্ৰী এচিষ্টেণ্ট ষ্ট'ৰ এইটো আপোনালোকৰ ডিগ্ৰী লাগিব ইউ ডি চিৰ কাৰণেও ডিগ্ৰী লাগিব ড্ৰাইভাৰৰ কাৰণে আপোনালোকে কোনোবা এপ্লাই কৰিম বুলি ভাবে কৰিব পাৰে টেন প্লাছ আৰু লগতে দুই বছৰ এক্সপেৰিয়েঞ্চ লাগিব এইচ এম বি কমাৰ্চিয়েলৰ ক্ষেত্ৰত মেডিকেল অফিচাৰ ওলাইছে আয়ুছৰ তাৰপিছত যোগা ইনষ্ট্ৰাক্টটো য'ত নেকি ডিগ্ৰী লাগিব আৰু লগতে এক বছৰীয়া যোগা ইনষ্ট্ৰাক্টৰ আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট লাগিব ঠিক আছে গতিকে যিসকল ইচ্ছুক প্ৰাৰ্থী আছে যদি নিজৰ কোৱালিফিকেশ্যন আছে মই যিখিনি ক'লোঁ সেইখিনি যদি কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে এই ৱেবছাইটটো মই ডেছক্ৰিপশ্যনত দি দিম তাত গৈ কিনে আপোনালোকে একৈছ তাৰিখৰ আগে আগে এপ্লাই কৰিব লাগিব একৈছ এই মাহৰ একৈছ তাৰিখৰ আগেগে আপোনালোকে এপ্লাই কৰিব লাগিব গতিকে যিসকল ইচ্ছুক প্ৰাৰ্থী আছে সেইসকলে ইয়াত এপ্লাই কৰিব পাৰে ঠিক আছে আৰু নেক্সট কিবা যদি ভাল ভাল আপডেট ওলায় আৰু বিভিন্ন ধৰণৰ ধৰি লওক টেকনিকেল তেতিয়াহ'লে মই এই চেনেলটোতে জনাই দিম তো গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ মানে ধন্যবাদ